কি খবর আপনার? মোর আর নতুন ভিডিওলে আমি স্বাগত জানাইছো। আজি ঘরের পৰা ব্লগ স্টার্ট করেছো। মই ভাবিছো বহুত দিন হৈ গল ভিডিও ব্লগ এইবিলাক মানে করাই নহয়, টাইমও পোৱা নাযায় আর কেতিয়া কেতিয়া আলসিও লাগি যায়। সেইটো কাৰণে কামবোৰ কৰিবলৈ ব্লগ করাও নহয়, পটাপট কামখিনি করাই যায়, ভিডিও করাই নহয়। সেইবাবে ভাবিছো এতিয়া পৰা চেষ্টা কৰিম আৰু অলপমান ট্রাই কৰিম যে সদায় অলপ অলপ ব্লগ কৰিব কাৰণে, যি মানে কৰোঁ মই নিজে ঘৰত ৰাতিপুৱাৰ পৰা। তো আজি ৰাতিপুৱাৰ পৰা সব কামবোৰ হৈ গ'ল। মই গাও ধুলো, কাপোৰ ধুব আছিলে কাপোৰ ধুই দিলো, তাৰপিছত এইটো চাকি জ্বলাই উঠি মই ভাত বনাব লৈছো। ব্লগটো সকলে চাই থাকিব আৰু মোক প্লিজ ছাপোর্ট কৰক। ব্লগ নেৰোতে নেৰোতে মোৰ একদম কমি যায় আছে টাইমিংবোৰ আৰু ভিউজো বাঢ়া নাই। সহায় কৰক আৰু মোক ছাপোর্ট কৰক। চাই কাটি লৈছো, জহা ভোল কেৰাহী পাতি দিছিলে, বুটটো বইল কৰি লৈছো অলপমান। আৰু ইয়াতে পাঁচফোৰণ, পিঁয়াজ, কেঁচা জলকীয়া, শুকান জলকীয়া দিছো। ইয়াতে বুটখিনিও দি দিছো, বইল কৰা বুটখিনি ঢালি দিছো। আৰু ইয়াতে মই নিমখ, হালধি আৰু জিৰা ধনিয়া পাউডাৰ অলপ অলপ দিছো, বেলেগ আৰু একো দিব নালাগে। এইখিনি ঢাকন লগাই দিম, ইয়াতে ধুনীয়াকৈ সিজিব। চব্জি হৈ আছে আৰু এইফালে ভাত বহাই দিছোঁ, এইফালে দুটা বহাই দিছোঁ। ভাতেও হৈ গ'ল, ভাতে চিটি মাৰিলে, আৰু এইফালে মই চব্জিও হৈ গ'ল, বন্ধ কৰি দিওঁ গেছটো। ফেলেঞ্জা হৈ গ'ল, এয়া জিকা আৰু বুটৰ চব্জি তৰকাৰী। বাৰে প্ৰতি মই জিকা জিকা কওঁ, ফুল আৰু বুটৰ চব্জি, চৰি। প্ৰায় জহা ফুল যে একদম ধুনীয়া গোন্ধ ওলাইছে। এয়া বুটমগু, গজালি ওলোৱা বুটমগু, কি ধুনীয়াকৈ গজালি ওলাইছে। ওপৰত কলা নিমখ লৈছোঁ অলপমান। এয়া বুটমগু খাই আছোঁ, গজালি ওলাই গৈছে যে বহুত সোৱাদ লাগিছে। ৰাতিপুৱাই খাব লাগে একচুৱেলি মোক ধুই উঠি, কিন্তু মই এতিয়া দেৰিকৈ খাই আছোঁ আৰু টাইম পোৱা নাছিলোঁ, কাম বন কৰি মেলি ধুইহে এতিয়াহে খাই আছোঁ বহি কেনে। বহি আছে, মোক ৰখি আছে। এটা বগা খা, খা বাবু খা। মই কাপোৰ চপাব আহিছোঁ, তে মোক দেখা পাই দৌৰি আহিছে একদম, বিস্কুট লাগে খা। জীৱ জন্তুবিলাকে একদম চিনি পোৱা মানুহক দেখিলে দৌৰি আহে একদম, সিহঁতে কিবা দিব মোক দেখিলে সি দৌৰি আহে একদম। পেট ভাল হয় একদম, চুপচাপ থাকে সি, কাকো একো নকৰে। এতিয়া মোক দেখা পাইছে, দেখা পাই কেনে দৌৰি আহিছে, মই কৈছোঁ তাতে বহি থাক, মই বিস্কুট লৈ আহি আছোঁ, ধুনীয়াকৈ বহি আছে খা। হৈ গ'ল খোৱা, ভাত পানী খাই উঠিলোঁ, ভাত পানী খাই অলপমান এনে সেই ৰ'দৰ ওচৰত থিয় হৈছোঁ। এইবিলাক কাউৰীয়ে মাতি আছে কা কা কৰি, এই ঠাণ্ডা দিনৰ এই ৰ'দটো পালে বিৰাট ভাল লাগে, কিন্তু গৰম দিনৰ ৰ'দটো কিন্তু সহ্য নহয়, সেইকাৰণে অলপমান ৰ'দটো ওচৰতে থিয় হৈ আছোঁ। ৰ'দটো যাবই আৰু অলপমান টাইমৰ পিছতে, কিন্তু ৰ'দটো মানে গাত লাগিলে বিৰাট ভাল লাগে। সেইকাৰণে ভাত পানী খাই মেলি কাপোৰকেইটা চপাই এনে অলপমান এতিয়া ৰ'দত থিয় হ'ব বোলো, তাৰপিছত আৰু অলপ যাই কেনে ৰেষ্ট কৰিম। বগা আই, ইও থিয় আছে মোৰ ওচৰতে। এইটো ফ্লিপকাৰ্টৰ পৰা এটা পাৰ্চেল আহিছে, বোলে মই আপেল কাটি লৈছোঁ খাবৰ কাৰণে। আৰু এইফালে পাৰ্চেল এটা আহিছে, এইটো খুলি চাওঁ। তো বাহিৰে দেখাত ভাল লাগিছে,
কেনেকুৱা বা আহিছে এতিয়া? কটনৰ হয় কাপোৰটো, কিন্তু কোৱালিটিটো ভাল আছে। মই কটনৰে কাপোৰ ভাল পাওঁ পিন্ধি, ঠাণ্ডা দিন হওক গৰম দিন হওক কটনৰ কাপোৰত বহুত কমফৰ্ট। তো এনেকুৱা বৰ এনেকুৱা এটা ডিজাইন আছে। তাৰপিছত এই ছাইডৰ ফালে ফালা হয় কেনে আৰু এনে গোটাম লগোৱা আছে দুইফালে, চিম্পল হয়। আৰু হাতখনত এনেকুৱা লগোৱা আছে, আৰু পেণ্টটোতো একদমেই চিম্পল ব্লেক হয়। সেইটো পেণ্টটো ভাল আছে, কাপোৰটো কোৱালিটিটো ভাল লাগিছে। এতিয়া মই পিন্ধি চালে গম পাম হ'বনে নহয় মোৰ গাত এই যে কাপোৰ। মই ৰেষ্ট কৰিলোঁ, সন্ধিয়াই হ'ল, ভৰিয়া ধুই মেলি চাকি বন্তি জ্বলাই দিলোঁ। এতিয়া চাকি জ্বলাই দিছোঁ, বাহিৰত তুলসী গৈ ধূপ চাকি জ্বলাই দিছোঁ। এতিয়া তেখেতক এবাৰ ফোন কৰিম, তেখেতে আহি পোৱা নাই। ধূপ চাকি জ্বলাই দিছোঁ, গধূলি হ'ল, বেছি টাইম মানে বেলাটো ইমান সোনকালে যায়, অলপমান টাইম পাছ বিচনাত গৈছিলোঁ, সেয়া ৰেষ্ট কৰিছিলোঁ। সন্ধিয়াই হৈ গ'ল, দে উঠি আৰু ধূপ চাকি জ্বলাই দিলোঁ ভৰিয়াত ধুই। এতিয়া তেখেতক ফোন কৰোঁ এবাৰ, ফোন আহি আছেনে নাই, তাৰপিছত আকৌ তেখেতে চাহ বনাব লাগিব। আপোনাৰ অলপ পিছত লগ পাই আছোঁ ৰ'ব। তেখেতে আহি পালে, গা ধুব গৈছে, আৰু মই এইফালে চাহ বনাইছোঁ, আৰু মই ৰেডি হৈছোঁ এটা জাগা যাবৰ বাবে, ভাবিছোঁ ৰাস চাব যাম বুলি। অলপ সৰুতে বুলি নহয়, সৰুৰ পৰা মানে যেতিয়ালৈ বিয়া নোহোৱালৈ তেতিয়ালৈ মই ছয়গাঁও পলাশবাৰী এনেকৈ ৰাস চাইছোঁ আগতে মোৰ বিয়াৰ আগতে, কিন্তু বিয়াৰ পিছত ক'তো এনেকৈ ৰাস চোৱা নাই। তো আজি এতিয়া চাব যাম, ভিৰ, এই ভিৰত হ'লে অলপমান মোৰ এতিয়াতো ভিৰ হ'বই, ভিৰ হ'লে অলপ মোৰ এই আৰু ভৰিখনৰ কাৰণে অলপ প্ৰব্লেম হৈ যায়। চাই চিন্তি লাহে লাহে যাব লাগিব আৰু। তো ফটাফট ৰেডি হৈছোঁ। তেখেতে ফোন কৰিছিলে যে মই মানে কৈ আছিলোঁ কেইদিনমানৰ পৰা যে ৰাস চাব যাম, এবাৰ লখৰাত আমি ৰাস চাব যাম, লৈ যাবা, তেওঁ কৈ আছিলে ঠিক আছে। তো আজি এতিয়া ক'লে, তুমি ফোন কৰোঁতে মই যেতিয়া ফোন কৰিছিলোঁ তেতিয়া কৈছে যে তুমি ৰেডি হৈ যোৱা, আজিয়ে যাই আহিব দিয়া বুলি কৈছে আৰু। সেইটো কাৰণে আৰু ফালে আমাৰ বিয়াবিলাক, বিয়াও আহি আছে, একদম ৰাসৰ মাজতে বিয়াবোৰ। তো বিয়াৰ টাইমত আৰু পিছত যাব নোৱাৰিম, সেইকাৰণে আজিয়ে গৈ আহোঁ। এইফালে চাহ বনাইছোঁ আৰু এইফালে ব্ৰেড সেকিছোঁ, এনেকৈ থৈ দিছোঁ ৰ'ব, দেখাইছোঁ বাটাৰেৰে ব্ৰেড সেকিছোঁ। এতিয়া চাহ আৰু ব্ৰেড খাই আমি ওলাই যাম। ৰাসত গৈ চাওঁ মই ভিডিঅ' কৰিব পাৰোঁ নে নোৱাৰোঁ ইমান জামৰ মাজত, যদিহে পাৰোঁ অলপ চলপ ভিডিঅ' ল'ম। আৰু সেই ভিডিঅ', সেই ৰাসৰ ভিডিঅ'টো মই ইয়াৰ এইটো ব্লগৰ পিছত দিম, কাৰণ এইটো ব্লগৰ এইটো ভিডিঅ'ৰ লগতে নিদিওঁ, কাৰণ বহুত দীঘলীয়া হৈ যাব, সেইটো বাবে মই এক্সট্ৰাকৈ ৰাসৰ ভিডিঅ'টো দিম। চ' আপোনালোকে চাই থাকিব। আমি আহিলোঁ ঘৰত ৰাস চাই, এতিয়া কাপোৰ চাপোৰ চেঞ্জ কৰি ল'লোঁ, ভৰিয়াত ধুলোঁ, এতিয়া ভাত খাওঁ, খাই কেনে আৰু কম আৰু। তো আজি ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ, ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, গুড নাইট।